ঘৰ নিৰ্মাণ সম্পৰ্কীয় আপোনাৰ প্ৰশ্ন থাকিলে আমাৰ বিশেষজ্ঞসকলৰ পৰামৰ্শৰ বাবে মন্তব্য বাকচত সোধক। আৰু গৃহ নিৰ্মাণ আপডেটৰ বাবে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু বেল আইকনত ক্লিক কৰক। আপোনাৰ ঘৰটো দেখি কেনে লাগে সেই কথাত টাইলছে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। টাইলছ বাছনি কৰোঁতে মনত ৰাখিব লগা কথাবোৰ জানি লওঁ আহক। আপুনি ফ্ল'ৰিঙৰ বাবে ভিট্ৰিফাইড টাইল ব্যৱহাৰ কৰিব পাৰে, সেইবোৰ অধিক দীৰ্ঘম্যাদী। বেৰত চিৰামিক বা পৰ্চিলেনৰ টাইল ব্যৱহাৰ কৰিব পাৰে, সেইবোৰত সহজে দাগ নপৰে। পাকঘৰৰ টাইলবোৰ ঘঁহনি আৰু দাগ প্ৰতিৰোধী হ'ব লাগে। বাথৰুমৰ টাইলবোৰ পিছল খোৱা প্ৰতিৰোধী হ'ব লাগে যাতে তাত কোনেও পিছল খাই নপৰে। আপুনি মজিয়াৰ বাবে মাৰ্বল বা গ্ৰেনাইট শ্লেবো ব্যৱহাৰ কৰিব পাৰে। এয়া আছিল টাইলৰ বাছনিৰ বিষয়ে কেইটামান কথা। যদি আপোনাৰ ওচৰত এই সম্পৰ্কিত কোনো প্ৰশ্ন আছে, তেন্তে অনুগ্ৰহ কৰি তলৰ মন্তব্য শাখাত আমাক জনাওক। চাই থাকক ঘৰৰ কথা আল্ট্ৰাটেকৰ তৰফৰ পৰা।